আজি পিছে আকৌ গুৱাহাটীৰ পৰা আহিলোঁ একচুৱেলি সেইদিনাখন ডক্টৰে মোক দুটামান টেষ্ট লিখি দিছিলে আৰু মোৰ কৰা হোৱা নাছিলে কিন্তু আজি একেবাৰে উপায় নোহোৱাত আহিলোঁ মোৰ পিছে গাটো ইমান এটা ভাল নহয় আৰু এয়া আহি পাই গ'লোঁ চিকিৎসা ক্লিনিক আৰু এয়া চাওকচোন ইমান মানুহৰ ভিৰ ভিতৰত ময়ো প্ৰেছক্ৰিপশ্যন লৈ পেলাই ৱেইট কৰিলোঁ লাইন পাতিলোঁ মুঠতে য'তে নহওক কিয় লাইন পতাটো মেণ্ডেটৰ আৰু এয়া চাওকচোন মই মানে ব্লাড টেষ্ট দি থাকোঁতে মায়ে মোক ভিডিঅ' কৰি থৈ দিছিলে ফাইনেলি কিবাকৈ দিলোঁ আৰু মোৰ একচুৱেলি ইমান ভয় নালাগে বাৰুতে এইবোৰ মানে পৰীক্ষা কৰিব ওলালে সেইটো কাৰণে মই ধুনীয়াকৈ চাই আছোঁ আৰু বাহিৰত আহি এয়া আম কিনি ল'লোঁ আম দেখিলেও মানে খাব খাওঁ লাগে ন সেইটোৰ কাৰণে আম কিনি ল'লোঁ আৰু এতিয়া যাবলৈ ওলাইছোঁ পেলতলা মাৰ দুটামান মেডিচিন আনিব আছে সেয়ে আৰু এয়া চাওকচোন গাড়ীখনত ইমান ধুনীয়া কথা তালিকা আছে ডিউটি আছে শেষ নাই টকা আছে শান্তি নাই জীৱন আছে কিন্তু ভৰসা নাই সঁচাকৈ নহয়নে কথাষাৰ সত্য আৰু জীৱনটো আছে হয় কিন্তু সেই জীৱনটো কোনকেইটা কি হৈ যায় কোনো ভৰসা নোহোৱা হৈ যায় অলপতে গমেই পাইছে এয়াৰ ইণ্ডিয়া প্লেইন ক্ৰাছখনৰ কথাটো ইমান নিমিষতে ইমানবোৰ জীৱ ঘপককৈ এনেকৈ নোহোৱা হৈ গ'ল ন সেইটোৰ কাৰণে মানে দুখ লাগে বাৰু তেওঁলোকৰ আত্মাই স্বৰ শান্তি লাভ কৰক আৰু এয়া কাম বন কৰি উঠি পেলাই আমি এখন হোটেলত সোমাই ভাত সাঁজ খাই ল'লোঁ আৰু ভাত খাই পেলাই এতিয়া আকৌ ওলাই দিলোঁ ৰিপৰ্ট আনিবৰ কাৰণে যিহেতু আকৌ ৰিপৰ্ট দিওঁতে বেছি টাইম নাই আৰু সেইটো কাৰণে ভাবিলোঁ যে ৰিপৰ্টটো লৈ লওঁ আৰু এয়া ৰিপৰ্ট লৈ ল'লোঁ লৈ কিনে ওলাই অলপমান দেৰিয়ে হ'ল বাৰুতে একো নাই আৰু এয়া আহি ফালে তলত আমি আইচক্ৰীম খালোঁ ধুনীয়াকৈ আইচক্ৰীম খাই বৈফালে ঘৰবোৰ ওলালোঁ আৰু ঘৰ ওলাওঁতে অলপমান আন্ধাৰে হ'ল বাৰু আজি বৰ বেছি একো ভিডিঅ' বনাই নাথাকোঁ আৰু এয়া মায়ে দিলে কাটি আম খাই লওঁ লগ পাম অন্য ভিডিঅ'ৰ মাজেদি আপোনালোক সকলোকে বাই বাই